नमस्कार। सर्वप्रथमे मैं सकलोलैके भोगाली बिहुर ओलग जानालो। आज मैं ये भिडिओ मकर संक्रांति विषय दीबले। साधारण मकर संक्रांति दिना आम दान दूँ। दान दिले पुण्य पा जाए कि लाभ दान दिले कि लाभ हम विशेषक आर्थिक उन्नतर क्षेत्र के फल पा जा ताके आज मैं भिडिओ उल्लेख करम। आपनलोके भिडिओ ध्यान दी सब जब भाल पाए लाइक शेयर कमेंट कर नतुनक आने चेनेल सबसक्राइब कर बेल आइकन तो टिपि दी। भारतीय ज्योतिषर मते बारटा राशि मना जाए तार भर मकर राशि सूर्य प्रवेश कर हेतु मकर संक्रांति मना जाए अर्थात सूर्य उत्तरायण है। सी ठाई विशेषे यार नामो बेलेग बेलेग और सूर्य देवतक पूजा कर पवित्र नदी गा धुआ इत्यादि समूह किंतु आमार अहोमत भोगाली उत्सव पालन करा हय। पौराणिक मान्यता अनुसरी मा जशोदाय सुपुत्र प्राप्ति कारणे एई दिना व्रत पालन करिसिल। तेनेकै भगवान श्रीकृष्णक पुत्र रूपे पाइसिल। सेई दिनार पोरा मकर संक्रांतिर व्रत प्रथाओ आरम्भ हयसिल आरु सेई दिना दान दिले पाप खण्डन हुवार लगते सकलो मनोकामना पूर्ण हुवा बुलि मना जाय। हेहे सेई दिना तेल गुड़ चाउल मा इत्यादि समूह कोनो दुखियाक दान दिब लागे। শক্তি অনুসৰি কাপোৰ মানে কম্বল গৰম কাপোৰ কোনো দুখীয়াক দান দিলে বহুত পুণ্য পোৱা যায়। ব্ৰাহ্মণ পুৰাণৰ মতে মা যশোদাই পাণ দান দিছিল। তেজস্বী পুত্ৰ শ্ৰীকৃষ্ণক পুত্ৰৰূপে পাইছিল পাণ দান দিয়ে। বিশেষকৈ তিল দান কৰাটো বহুত ফলদায়ক হয়। ৰাশি অনুসৰি দান কৰিলে যে বিশেষভাৱে ফল প্ৰাপ্তি হয় মনত ৰাখিব। কোনো দুখীয়াক দান দিব লাগে, ব্যক্তিহে দান দিব লাগে। ৰাশি অনুযায়ী দান দিলে বিশেষ ফল প্ৰাপ্তি হয়। আপুনি যদি মেঘ ৰাশি হয় তেন্তে গুৰ দান কৰাটো উচিত। গুৰ দান কৰিলে ধন টকা পইচাৰ অপব্যয় নহয়। বিষ ৰাশি ব্যক্তিসকলে মিচিৰি দান কৰাটো অতি শুভ মনা যায়। মিচিৰি দান কৰিলে জীৱনলৈ সুখ সমৃদ্ধি আহে। মিথুন ৰাশিৰ ব্যক্তিসকলে গোটা মগু দান দিলে অতি ফলদায়ক শুভ ফল পায়। মগু দান দিলে বৈবাহিক জীৱনলৈ সুখ আহে, লগতে সমস্যাবোৰো অন্ত হয়। কৰ্কট ৰাশি যদি হয় আপোনাৰ, কৰ্কট ৰাশি ব্যক্তিসকলে বগা বস্তু দান দিব লাগে। চাউলেই ভাল। কোনো দুখীয়াক চাউল খাদ্য অনুসৰি দান দিলে সমস্যাবোৰ অন্ত হয়, শান্তি পাব। সিংহ ৰাশি ব্যক্তিসকলে ঘেঁহু দান দিলে শুভ ফল লাভ কৰিব পাৰিব। ঘেঁহুৰ ঠাইত ধান দিব পাৰে। আমাৰ ইয়াত সাধাৰণতে ঘেঁহু পাবলৈ অলপ দিগদাৰ, ধানহে দান দিয়া যায়। আপোনাৰ সমস্যাবোৰ অন্ত হ'ব, বাধাও আঁতৰ হ'ব। কমেও পাঁচ কেজি ধান যদি দান দিব পাৰে তেতিয়াহ'লে আপোনাৰ আৰ্থিক উন্নতিৰ ক্ষেত্ৰত কিছু সকাহ পাব। কন্যা ৰাশি ব্যক্তিসকলে সেউজীয়া বস্তু দান দিব লাগে। যিকোনো কাপোৰেই হওক বা খোৱা বস্তুৱেই হওক, মগুৰ মটৰ ইত্যাদি, তাৰোপৰি গাই গৰুক ঘাঁহ খুৱাব লাগে। গাই গৰুক ঘাঁহ খুৱালে খুব ভাল। কোনো দুখীয়াক সেউজীয়া বস্তু দান অৱশ্যেই দিব। শাক পাচলিও দান দিব পাৰে। তেনে কৰিলে ঘৰৰ অশান্তিবোৰ আৰু বাধা বিঘিনিবোৰ অন্ত হয়। তুলা ৰাশি ব্যক্তিসকলে কোনো দুখীয়াক মিচিৰি দান দিলে শুভ ফল পায়। কুমাৰী কন্যাক পায়স খোৱালেও অতি শুভ ফল পায়। আৰ্থিক স্থিতি টনকিয়াল হয়। বৃশ্চিক ৰাশি ব্যক্তিসকলে গুড় আৰু বুট দান দিলে অতি শুভ আৰু লাভদায়ক ফল প্ৰাপ্তি হয়। শত্ৰু নাশ কৰিব পাৰি। সমাজতো মান সন্মান বৃদ্ধি পায়। কৰ্মৰ প্ৰতি ধাউতি বাঢ়িব। ধনু ৰাশিৰ ব্যক্তিসকলে বুট মগু দান দিলে বহুত শুভ ফল পায়, লাভ কৰিব পাৰিব। আপোনালোকে আগন্তুক সমস্যাসমূহৰ পৰা সকাহ পাব, বাধাসমূহ অন্ত হ'ব। মকৰ ৰাশিৰ ব্যক্তিসকলে গৰম কাপোৰ বা কম্বল কোনো দুখীয়াক দান দিলে শুভ আৰু লাভদায়ক ফল পায়। কৰ্মৰ উন্নতি হ'ব, আৰ্থিক সমস্যাবোৰ অন্ত হ'ব। কুম্ভ ৰাশিৰ ব্যক্তিসকলে মাটি দাইল গুড় তিল আদি দান দিলে লাভদায়ক ফল পাব, টকা পইচাৰ নাটনিৰ সমস্যাবোৰ অন্ত হ'ব। মীন ৰাশিৰ ব্যক্তিসকলে দাইল বা বেচন দান দিলে শুভ ফল পায়। বেচনেৰে বনোৱা বস্তু মিঠাই কোনো দুখীয়াক খোৱালে উন্নতি হয়। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। নমস্কাৰ।